এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ জনাব বিচাৰিছোঁ। গহপুৰৰ দখলাগৰ চাহ বাগিচাত অঘটন। কলঘৰত কাম কৰি থকা অৱস্থাত পাংখাত সোমাই এজন শ্ৰমিকৰ মৃত্যু ঘটিছে। মৃত শ্ৰমিকজন দখলাগৰ চাহ বাগিচাৰ 16 নং লাইনৰ সুখমন মুণ্ডা বুলি জানিব পৰা গৈছে। ইতিমধ্যে ঘাঁহিগাঁও আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ দণ্ডাধীশ পৰ্যায়ৰ তদন্ত আৰম্ভ কৰিছে। এগৰাকী পুত্ৰ আৰু সহধৰ্মিনীক এৰি থৈ যোৱা মুণ্ডাৰ মৃত্যুত অঞ্চলজুৰি শোকৰ ছাঁ পৰিছে। ঘাঁহিগাঁও আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে বিহালীলৈ ইতিমধ্যে প্ৰেৰণ কৰিছে। আজি ৰাতিপুৱা বেছিকেলি আপোনাৰ এই 8:30-9 বজাত সুখৰাম মুণ্ডা বুলি আমাৰ পাৰ্মানেণ্ট ৱৰ্কাৰ হয়, তেওঁ নৰ্মেল আপোনাৰ ফেক্টৰীত আহিছিলে আজি কামত। ত' তাৰপিছত তেওঁ 8:30 মানত গুচি গ'ল হেৰি কাৰণে, আপোনাৰ এই তেওঁ যোনজন ৰাজমিস্ত্ৰী হয় তেওঁক কৈ পেলাই যে মোৰ হস্পিটেলত কোনোবা এডমিট আছে, মই যাওঁ বুলি মানে যাব গৈছিলে। তাৰপিছত কি হ'ল, তাৰপিছত আপোনাৰ ফেক্টৰীৰ ভিতৰত ড্ৰায়াৰ আছে আমাৰ ECP, তাত এজন যোনে মেইনটেনেঞ্চ কৰা মানুহ আছে, তেওঁলোকে যেতিয়া আইডি ফেনখন, ডাঙৰ ফেন এখন আছে আইডি ফেন, সেইখন যেতিয়া চুইচটো দিছে তেতিয়া এখন চলা নাই, অলপ দেৰি চলিলে আই থিংক 10 ছেকেণ্ডমান চলাৰ পিছত বন্ধ হৈ গ'ল। তো তেতিয়া তাৰপিছত তেওঁ গৈ পেলাই ফিটাৰৰ মানুহখিনিক অলপ ক'লে কি হৈছে কি নাই। তেওঁলোকে যেতিয়া আহি পেলাই চালে তেতিয়া দেখিছে যে আপোনাৰ ব্লাড অলপ পৰিছে। তেতিয়া ছাছপিচন এটা হ'ল কি হৈছে, ভিতৰত কোনোবা আছে নেকি। তাৰপিছত যেতিয়া খুলি পেলাই সোমালে তাত দেখিছে মানুহ এটা মানে ফচি আছে, মানে ফেনখনত মানে লাগি পেলাই হেৰি হৈছে। কিন্তু তাত তেওঁৰ কোনো আজি ডিউটিও দিয়া নাছিল, তেওঁৰ কোনো কামো নাছিল, তেওঁ কেনেকৈ গ'ল কি নাই পুলিচে দিয়া বুলি ক'লে। Jetwings, shaping future leaders for a global platform.